উত্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। বাৰিষাৰ আৰম্ভণিতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানৰ সংহাৰী ৰূপ। আমি জনাব বিচাৰিছো কামপুৰৰ খবৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানৰ সংহাৰী ৰূপ। ক'ৰবাত যদি কৃত্ৰিম বান, আন ক'ৰবাত প্ৰাকৃতিক বান। ধেমাজি লখিমপুৰৰ বিভিন্ন অঞ্চল এতিয়াও জলমগ্ন। তাৰ মাজতে আহিছে এইবাৰ মধ্য অসমৰ খবৰ। কামপুৰত ভয়ংকৰ বান পৰিস্থিতি। আমি জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ মধ্য অসমৰ কামপুৰত ভয়ংকৰ বান পৰিস্থিতি। আৰু মাইক লৈ সতৰ্কতা জাৰি কৰিলে, সতৰ্কবাণী শুনালে জিলা প্ৰশাসনে। ফেনে ফুটুকাৰে উফন্দি উঠিছে কপিলী নৈৰ পানী, কপিলীৰ সংহাৰী ৰূপ। এইবাৰ কপিলীৰ সংহাৰী ৰূপ আৰু ফেনে ফুটুকাৰে উফন্দি উঠিছে কপিলীৰ পানী। মাইক লৈ সতৰ্কতা জাৰি জিলা প্ৰশাসনৰ। আমি জনাইছোঁ উজনিৰ পাছত এইবাৰ মধ্য অসম। ইটোৰ পাছত সিটো অঞ্চল এতিয়া প্লাৱিত হৈছে বাৰিষাৰ আৰম্ভণিতে এই খবৰ। চহৰে চহৰে কৃত্ৰিম বান আৰু আন প্ৰান্তত প্ৰাকৃতিক বানৰ ভয়াৱহ ছবি। আৰু নিৰ্মীয়মান মথাউৰি, এই খবৰ কামপুৰৰ। কামপুৰৰ নিৰ্মীয়মান মথাউৰি সম্পূৰ্ণ নোহোৱাৰ বাবে এতিয়া শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, বানৰ ভয়ংকৰ ৰূপ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানৰ ভয়ংকৰ ৰূপ। উজনিৰ পাছত এইবাৰ মধ্য অসম। মধ্য অসমত কামপুৰত বানে সংঘাৰী ৰূপ লৈছে, বানৰ সন্ত্ৰাস। আৰু কপিলী নৈ, কপিলী নৈয়ে লৈছে ভয়ংকৰ ৰূপ। আমি দেখুৱাইছো দৃশ্যাংশ, কামপুৰৰ দৃশ্যাংশ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া বানৰ বিভীষিকা। বাৰিষাৰ আৰম্ভণিতে আহিল বান, চিঙিল মথাউৰি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত সোমাইছে পানী, ধেমাজি লখিমপুৰত পানী, গুৱাহাটী মহানগৰীত কৃত্ৰিম বানপানী, নলবাৰী চহৰত কৃত্ৰিম বানপানী। আৰু এয়া কামপুৰৰ খবৰ, কামপুৰত ভয়ংকৰ বান পৰিস্থিতি ক্ৰমাৎ অধিক ভয়াৱহ হৈ পৰিছে কপিলী নৈ ৰূপ। আৰু জিলা প্ৰশাসনে মাইক লৈ সতৰ্কতা জাৰি কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছো এয়া কপিলীৰ দৃশ্যাংশ। কপিলীয়ে ক্ৰমাৎ ভয়ংকৰ ৰূপ লৈছে। নিৰাপদ ঠাইলৈ যাবলৈ বাবে সমূহ ৰাজ্যক আহ্বান জনাইছে। আমি পুনৰ কৈছো, নিৰাপদ স্থানলৈ যাবলৈ ৰাইজক আহ্বান জনাইছে জিলা প্ৰশাসনে মাইক যোগে সতৰ্কতা জাৰি কৰিছে। আৰু নিৰাপদ স্থানলৈ যাবলৈ সতৰ্কতা জাৰি কৰিছে, নিৰ্দেশ দিছে। অতি শীঘ্ৰে নিজৰ ঘৰ এৰি নিৰাপদ স্থানলৈ যাওক, এই আহ্বান জিলা প্ৰশাসনৰ। কামপুৰৰ একাংশ অঞ্চলত এনে এতিয়া ঘোষণা কৰা হৈছে, এনেকৈ ঘোষণা কৰা হৈছে জিলা প্ৰশাসনৰ তৰফৰ পৰা, এনে সতৰ্কতামূলক বাণী এৰা হৈছে। নিৰাপদ স্থানলৈ যাওক সকলো, এয়া কামপুৰত জিলা প্ৰশাসনৰ ঘোষণা। গতিকে সমূহ ৰাইজক নিৰাপদ স্থানত থাকিবৰ বাবে অনুৰোধ জনোৱা হৈছে। উক্ত নিৰ্দেশনা